students, let's start today the exercises from the lesson The Honest Woodcutter. ঠিক আছে, আজি আমি এক্সাৰসাইজখিনি চাই যাওঁ The Honest Woodcutter পাৰ্টটি হ'বনে সকলোৱে চাই যাবা। নম্বৰ 1 ইয়াত দিয়া আছে আনসাৰ দ্য ফলোইং কুৱেশ্যনছ, মানে তলত যিখিনি কুৱেশ্যন দিয়া আছে তাৰ উত্তৰ কৰা হয়নে। 1 নম্বৰ দিয়া আছে where did the woodcutter live, হয়নে where did the woodcutter live, মানে woodcutterজন বা খৰিকটীয়াজন ক'ত বসবাস কৰিছিল, খৰিকটীয়াজনে ক'ত থাকিছিল, ক'ত বসবাস কৰিছিল এই বুলি কোৱা হৈছে। সো ইয়াৰ আনসাৰ কি হ'ব, The woodcutter lived in a village on the bank of a river, হয়নে মানে The woodcutter lived, খৰিকটীয়াজনে বসবাস কৰিছিল in a village, মানে এখন গাঁৱত on the bank of a river, মানে এখন নদীৰ পাৰৰ গাঁৱত খৰিকটীয়াজনে বসবাস কৰিছিল। বুজি পাইছানে? দ্য বেংক মানে হৈছে ইয়াত পাৰ, হয়নে নদীৰ পাৰ বা কাষ দাঁতি এই বুলি কোৱা হয়। বুজি পাইছানে? ইয়াত টকা ৰখা বেংক নহয় আকৌ, ঠিক আছে পইচা ৰখা বেংক নহয় হ'বনে। মানে খৰিকটীয়াজনে নদীৰ পাৰৰ এখন গাঁৱত বসবাস কৰিছিল। দ্য woodcutter lived in a village on the bank of a river, হ'বনে। নেক্সট, What was he cutting? What was he cutting? মানে তেওঁ কি কাটি আছিল, হয়নে তেওঁ কি কাটি আছিল। What was he cutting? হয়নে। সো এইটো কি লিখিব লাগিব আনসাৰ, The woodcutter was cutting one of the branches of a tree. বুজি পাইছানে? The woodcutter was cutting মানে খৰিকটীয়াজনে কাটি আছিল, was cutting মানে কাটি আছিল, হয়নে one of the branches মানে ডালবোৰৰ মাজৰ এডাল ডাল বা শাখাবোৰৰ মাজৰ এডাল শাখা, one of the branches of a tree মানে এজোপা গছৰ কেইবাডালো শাখাৰ মাজৰ, হয়নে এডাল শাখা one of the branches মানে এডাল শাখা বা এডাল ডাল কাটি আছিল। বুজি পাইছেনে? was cutting, খৰিকটীয়াজনে এজোপা গছৰ কেইবাডালো শাখাৰ মাজৰ এডাল শাখা বা কেইবাডালো ডালৰ মাজৰ এডাল ডাল কাটি আছিল এই বুলি কোৱা হৈছে, ঠিক আছে। The woodcutter was cutting one of the branches of a tree. Why was the woodcutter sad? মানে woodcutterজন কিয় দুখিত আছিল, হয়নে woodcutterজন কিয় দুখী হৈ আছিল। সো ইয়াৰ আনসাৰ কি লিখিব লাগিব, The woodcutter was sad because his axe slipped down from his hands and fell into the deep river. হয়নে The woodcutter was sad, খৰিকটীয়াজন দুখিত হৈছিল বা দুখী আছিল because কাৰণ his axe slipped down, তেওঁৰ কুঠাৰখন slip down মানে পিছলি গৈছিল from his hands, তেওঁৰ হাতৰ পৰা, হয়নে খৰিকটীয়াজনৰ হাতৰ পৰা তেওঁৰ কুঠাৰখন পিছলি গৈছিল and fell into the deep river, আৰু দ নদীত গৈ বা গভীৰ নদীত পৰি গৈছিল। বুজি পাইছানে? fell, fallৰ past form fell, হয়নে The woodcutter was sad because his axe slipped down from his hands and fell into the deep river, ঠিক আছে। Number 4, Who came out of the river and what did he do? Who came out of the river মানে river বা নদীৰ পৰা কোন ওলাই আহিছিল, who came out মানে কোন ওলাই আহিছিল and what did he do আৰু তেওঁ কি কৰিলে, তেওঁ কি কৰিছিল মানে নদীখনৰ পৰা কোন ওলাই আহিছিল আৰু তেওঁ কি কৰিছিল এই বুলি সোধা হৈছে। সো এইটো আনসাৰ এনেকৈ লিখিবা, The river god came out of the river and asked about the reason of the woodcutter's sadness and offered him different axes. বুজি পাইছানে? The river god came out of the river, আমাৰ এটা কুৱেশ্যনতে দুটা আছে, হয়নে মানে এটাতে দুটা কুৱেশ্যন আছিলে, হয়নে প্ৰথম কুৱেশ্যনটো কি আছিল, Who came out of the river বুলি আছিল, হয়নে মানে ৰিভাৰৰ পৰা কোন ওলাই আহিছিল বুলি আছে প্ৰথমতে। সো তাৰে আনসাৰ হ'ল কি, The river god came out of the river মানে নদীৰ পৰা নদীৰ দেৱতাজন ওলাই আহিছিল, হয়নে। তাৰপিছত নেক্সট কুৱেশ্যন আছে কি, And what did he do? And what did he do আৰু তেওঁ কি কৰিছিল এই বুলি দিয়া আছে নেক্সট কুৱেশ্যনটো, হয়নে। সো তাৰে আনসাৰ কি, and asked আৰু সুধিছিল। বুজি পাইছানে? ডিড আছেতো কুৱেশ্যনত, গতিকে ভাৰ্বটো পাষ্ট ফৰ্মত বহিব,
সেইকাৰণে ভাৱটো আমি জানোৱে আস্ক হয় হয়নে গতিকে আস্কটো কি হৈছে asked হৈছে বুজি পাইছানে মানে সুধিছিল about the reason of the woodcutter's sadness খৰিকটীয়াৰ দুখৰ কাৰণৰ বিষয়ে মানে নদীৰ দেৱতাজন ওলাই আহিছিল আৰু খৰিকটীয়াৰ দুখৰ কাৰণ সুধিছিল দুখৰ কাৰণনো কি সেই বিষয়ে সুধিছিল হয়নে and offered him different access আৰু তেওঁক প্ৰদান কৰিছিল বা দিছিল different access মানে বেলেগ কোঠাৰ বুজি পাইছানে বেলেগ কোঠাৰ তেওঁক প্ৰদান কৰিছিল বুজি পাইছানে এবাৰ সোণৰ দিছিল এবাৰ ৰূপৰ দিছিল এনে কৰি পেলাই তেওঁক বেলেগ কোঠাৰ প্ৰদান কৰিছিল বুজি পাইছানে হয়নে গতিকে এইটো হ'ব আনসাৰ ঠিক আছে আকৌ এবাৰ চোৱা the river god came out of the river and asked about the reason of the woodcutter's sadness and offered him different access ঠিক আছে next question number 5 চাবা what was the first axe made of এবলি খুদা হৈছে মানে প্ৰথম first axe মানে প্ৰথম কুঠাৰখন কিহেৰে নিৰ্মিত আছিল এবলি কোৱা হৈছে what was the first axe made of হয়নে সো আমি জানোই কিহেৰে নিৰ্মিত সোণেৰে হয়নে সো আনসাৰ কি হ'ব the first axe was made of gold হয়নে the first axe was made of gold মানে প্ৰথম কুঠাৰখন সোণেৰে নিৰ্মিত আছিল হয়নে next question number 6 চাবা how many axes did the woodcutter get from the river god and why এবলি খুদা হৈছে how many axes did the woodcutter get খৰিকটীয়াজনে কেইখন how many মানে কেইখন কুঠাৰ পাইছিল হয়নে খৰিকটীয়াজনে কেইখন কুঠাৰ পাইছিল from the river god মানে নদীৰ দেৱতাজনৰ পৰা and why আৰু কিয় মানে খৰিকটীয়াজনে নদীৰ দেৱতাৰ পৰা কেইখন কুঠাৰ পাইছিল আৰু কিয় পাইছিল হেতু সুধিছে ইয়াত একেটাতে দুটা কোৱেশ্চন আছে হয়নে সো ইয়াৰ আনসাৰ কি লিখিব লাগিব the woodcutter got 3 axes from the river the woodcutter got 3 axes from the river god because of his honesty বুজি পাইছানে the woodcutter got 3 axes মানে খৰিকটীয়াজনে তিনিখন কুঠাৰ পাইছিল গেটৰ past tense got হয়নে get মানে পোৱা got মানে পাইছিল যেহেতু কোৱেশ্চনত did আছে আৰু ভাৰ্ব আছিল কি get হয়নে সো ইয়াত গেটৰ past form কি বহিব did উঠি পেলাই গেটৰ past form বহিব got হয়নে the woodcutter got মানে খৰিকটীয়াজনে পাইছিল 3 axes মানে তিনিখন কুঠাৰ from the river god নদীৰ দেৱতাজনৰ পৰা because of his honesty তেওঁৰ সততাৰ বাবে বুজি পাইছানে because of his honesty মানে তেওঁৰ সততাৰ বাবে খৰিকটীয়াজনে তিনিখন কুঠাৰ নদীৰ দেৱতাজনৰ পৰা পাইছিল ঠিক আছে the woodcutter got 3 axes from the river god because of his honesty আছেনে next last question চাবা what lesson do you learn from the story মানে কাহিনীটোৰ পৰা তুমি কি শিক্ষা পালা what lesson do you learn তুমি কি শিকিলা বা তুমি কি শিক্ষা পালা কাহিনীটোৰ পৰা ওপৰত যেটো কাহিনী দিয়া আছে হয়নে এতিয়া তোমালোকক যেতিয়া কোৱেশ্চন আহিব এক্সামত যেতিয়া কোৱেশ্চন আহিব তেতিয়া ডাইৰেক্ট এনেকে ষ্টৰী বুলি নাহে ফ্ৰম দ্য ষ্টৰী বা ষ্টৰী আহিলো ষ্টৰী নামটো মেনশন কৰি দিব বুজি পাইছানে দ্য অনেষ্ট উডকাটাৰ বা আমুক এনেকে বুলি পেলাই কি কৰিব ষ্টৰী নামটো ইয়াত উল্লেখ কৰি দিব ঠিক আছে এতিয়া ইয়াত যেহেতু এটো পাৰ্টিকুলাৰ এটা লেসনৰ কোৱেশ্চন হয় আৰু লেসনটোৰ নাম আমি সকলোৱে জানোই হয়নে হেকাৰণে ইয়াত ডাইৰেক্ট ষ্টৰী বুলি দিলো আমি গম পাও যে কোনটো ষ্টৰী কথা কোৱা হৈছে হয়নে হেকাৰণে ইয়াত নামটো যেনিবা মেনশন কৰা নাই ষ্টৰীৰ নামটো বা কাহিনীৰ যেটো শিৰোনামা হয়নে দ্য অনেষ্ট উডকাটাৰ হেতু মেনশন কৰি দিয়া নাই যদি এক্সামত কোৱেশ্চন আহে দেন তোমালোকৰ ষ্টৰী নামটো উল্লেখ কৰি দিব দ্য অনেষ্ট উডকাটাৰ এনেকে বুলি উল্লেখ কৰি দিব ঠিক আছে সো what lesson do you learn from the story হয়নে তোমালোকে কাহিনীটোৰ পৰা কি শিকিলা দ্য অনেষ্ট উডকাটাৰ কাহিনীটোৰ পৰা কি শিকিলা বুলি কোৱা হৈছে হয়নে সো আনসাৰ কি হ'ব From this story, we learn that we should always be honest in every difficult situation. বুজি পাইছানে এনেকে সিম্পল কে লিখি দিলে হ'ল From this story মানে এই কাহিনীটোৰ পৰা we learn মানে আমি শিকো that
যে we should always be honest. আমি সদায় কি হৈ থাকিব লাগে? Be honest মানে সৎ হৈ থাকিব লাগে। হয়নে? সততাত থাকিব লাগে। আমি সদায় সৎ হৈ থাকিব লাগে। In every difficult situation. প্ৰতিটো কঠিন পৰিস্থিতিতে সকলো কঠিন পৰিস্থিতিতে আমি সদায় সৎ হৈ থাকিব লাগে। বুজি পাইছানে? এই কাহিনীটোৰ পৰা আমি এই শিকিলোঁ। এই বুলি কোৱা হৈছে এই আনচাৰটো। হয়নে? From this story we learn that we should always be honest in every difficult situation. বুজিছানে? Next. এটা question number 2 চাবা। এইখিনি একেবাৰে ইজি। Fill in the blanks with words given below. মানে তলত যিখিনি শব্দ দিয়া হৈছে এই শব্দখিনিৰে আমি তলৰ যিবিলাক খালী ঠাই আছে এইখিনি পূৰাব লাগে। হয়নে? মই ইয়াতে কৰি দিছোঁ, তোমালোকে এক্সট্ৰাকৈ লিখি ল'বা, কপিত লিখি ল'বা। Number 1 ইয়াত দিয়া আছে the woodcutter lived in a village on the কি হ'ব ইয়াত bank of a river. মানে the woodcutter মানে খৰিকটীয়াজন বসবাস কৰিছিল, lived মানে বসবাস কৰিছিল in a village মানে এখন গাঁৱত on the bank of a river মানে এখন নদীৰ পাৰৰ বা দাঁতি কাষৰে নদীৰ দাঁতিৰ কাষৰীয়া কি গাঁৱত খৰিকটীয়াজনে বসবাস কৰিছিল। ঠিক আছে? The woodcutter lived in a village on the bank of a river. এটা question number 2 চাবা the woodcutter was very ইয়াত কি হ'ব honest মানে the woodcutter was very honest মানে খৰিকটীয়াজন বৰ সৎ আছিল, সৎ পুৰুষ আছিল। হয়নে? Number 3 the river god into the river and came out with an blank made of gold. So ইয়াত কি হ'ব the river god blankত হ'ব dived into the river. তেতিয়া মিলিব। হয়নে? ৰিভাৰত কি কৰিছিল বা নদীত সোমাই গৈছিল। হয়নে? নদীৰ তললৈ পানীৰ তলত সোমাই গৈছিল। The river god dived into the river and came out আৰু ওলাই আহিছিল with an axe. এইটো ব্লেংকত হ'ব কি axe made of gold. মানে আৰু ওলাই আহিছিল with মানে সৈতে বা কিহৰ সৈতে ওলাই আহিছিল? এখন কুঠাৰেৰে an axe মানে এখন কুঠাৰেৰে made of gold মানে সোণেৰে নিৰ্মিত এখন কুঠাৰেৰে তেওঁ ওলাই আহিছিল। ৰিভাৰ গডজন বা নদীৰ দেৱতাজন। হয়নে? Next, the river god all the 3 axes to the woodcutter. ৰিভাৰ গডজনে তিনিখন কুঠাৰেই woodcutterজনক বা খৰিকটীয়াজনক দিছিল। হয়নে? দিছিল হ'ব। চ' এইটো কি হ'ব ইয়াত gave. Giveৰ past tense gave. হয়নে? The river god gave all the 3 axes to the woodcutter. মানে নদীৰ দেৱতাজনে খৰিকটীয়াজনক তিনিখন কুঠাৰেই দি দিছিল। হয়নে? Next, the woodcutter's axe was খৰিকটীয়াজনৰ কুঠাৰখন আছিল কেনেকুৱা আছিল? Made of ইয়াত কি হ'ব made of iron and wood মানে নিৰ্মিত আছিল। কিহেৰে নিৰ্মিত আছিল? iron and wood মানে লো আৰু খৰিৰে। খৰিকটীয়াজনৰ কুঠাৰখন লো আৰু কাঠেৰে নিৰ্মিত আছিল। হয়নে? The woodcutter's axe was made of iron and wood. ঠিক আছে? Next, last, the woodcutter was to see his axe. খৰিকটীয়াজন তেওঁৰ কুঠাৰখন দেখি খৰিকটীয়াজনে কি কৰিছিল? আনন্দিত হৈছিল। হয়নে? চ' ইয়াত কি হ'ব glad. The woodcutter was glad মানে খৰিকটীয়াজন আনন্দিত হৈছিল to see his axe তেওঁৰ কুঠাৰখন দেখি। ঠিক আছে? চ' আজিলৈ ইমানতে সামৰিছোঁ। তোমালোকে এইখিনি স্ক্ৰীনশ্বট লৈ ল'ব পাৰা কুৱেশ্যন আনচাৰ্ছখিনি। এইখিনি শব্দ অৰ্থ question answers হৈছে এতিয়া তোমালোকে এইখিনি ভালকৈ লিখি ল'বা বহীত টুকি ল'বা আৰু বাই হাৰ্ট কৰিবা মুখস্থ কৰিবা ঠিক আছে আমি নেক্সট ভিডিঅ'ত ইয়াৰ পাছৰ যিখিনি কুৱেশ্যন আনচাৰ্ছ থাকি গৈছে সেইখিনি আকৌ ডিছকাছ কৰিম হ'বনে অ'কে চ' আজিলৈ ইমানতে সামৰিছোঁ থেংক ইউ